ধন্যবাদ জানাইছো আপোনালোক আজি এই সংবাদ মেললৈ অহাৰ বাবে। আজি এই সংবাদ মেলত কাৰ্যকৰী সভাপতি জিতুল ডেকা ডাঙৰীয়া আছে, অংকুৰ শইকীয়া ডাঙৰীয়া আছে, আমাৰ সাধাৰণ সম্পাদক উপসভাপতি অনিল বড়ো ডাঙৰীয়া আছে, আৰু আমাৰ প্ৰচাৰ সচিব দেৱাংগ সৌৰভ গগৈ ডাঙৰীয়া আছে। আপোনালোকে জানে যে যোৱা বিগত কেইটামান দিনত চৰকাৰখনে প্ৰায় দুমহীয়া চৰকাৰখনৰ যি বিফলতা স্পষ্টভাৱে প্ৰকট হৈ পৰিছে, তেনেস্থলত তেওঁলোকে অসমৰ জনগণৰ মন আঁতৰাই নিবলৈ কেইদিনমান শ্যামাপ্ৰসাদ মুখাৰ্জীৰ নামত ব্যস্ত থাকিল। এতিয়া শাসকীয় দলে ৰাইজৰ দলৰ সভাপতিয়ে বিধানসভাত 2 মিনিট বক্তব্য ৰাখিব নে 3 মিনিট বক্তব্য ৰাখিব, কেনেকৈ 2 মিনিটত তেওঁলোকে বক্তব্যত আবদ্ধ কৰি ৰাখিব পাৰে তাৰ প্ৰচেষ্টাত গোটেই চৰকাৰখন ব্যস্ত হৈ পৰিছে। আৰু একে সময়তে আমি লক্ষ্য কৰিছোঁ, আজি আমাৰ সভাপতি মহোদয়ে বিধানসভাৰ বাহিৰত কৈছেই যে যি 2 মিনিটৰ বক্তব্য তেখেতে সময় চৰকাৰে কৈছিল বা স্পীকাৰে কৈছিল, তেতিয়া তেওঁলোকে এটা হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰিছে, কাৰণ ৰাইজৰ দলৰ সভাপতিয়ে বিধানসভাত অসমৰ জাতীয় জীৱনৰ যিবোৰ এতিয়া জ্বলন্ত সমস্যা, এই জ্বলন্ত সমস্যাবোৰক দাঙি ধৰিব বিচাৰিছে। তেনেস্থলত চৰকাৰে কোনোমতে এই জ্বলন্ত সমস্যাবোৰ ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়াই যাতে ক'ব নোৱাৰে, তাৰ কাৰণে তেওঁলোকে দিনে নিশাই সংঘবদ্ধ হৈ কেনেকৈ প্ৰতিৰোধ কৰিব পাৰে তাত ব্যস্ত হৈছে। আজি আচৰিত ঘটনা যে যোৱাকালি আপোনালোকে দেখিছে যে মৰিগাঁও জিলাৰ জাগীৰোড সমষ্টিৰ দক্ষিণ ধৰমটোল গাঁৱত কিডনি বিক্ৰী কৰি মাইক্ৰ ফাইনেন্সৰ লোন পৰিশোধ কৰিবলগীয়া হৈছে। আজি অসমৰ বাস্তৱ প্ৰতিচ্ছবি হ'ল এইটো, অসমৰ গ্ৰাম্য জীৱনৰ খাটি খোৱা লাখ লাখ জনগণৰ এইখন এখন বাস্তৱ ছবি। আজি এই দৰিদ্ৰ খাটি খোৱা জনগণে নিজৰ মাইক্ৰ ফাইনেন্সৰ ঋণ পৰিশোধ কৰিবৰ কাৰণে যি সময়ত চৰকাৰে ঢাল ঢোল বজাই অটল অমৃত এখন তেওঁলোকে অটল অমৃত যোজনা এখন ঘোষণা কৰিছে, তেনেস্থলত যি চিকিৎসাৰ কাৰণে দৰিদ্ৰৰ চিকিৎসাৰ কাৰণে যি স্কীম ঘোষণা কৰিছিল, তেওঁলোকে তেনেস্থলত নিজৰ সন্তানক চিকিৎসা কৰাবলৈ মাতৃয়ে পিতৃয়ে কিডনি বিক্ৰী কৰিবলগীয়া হৈছে। মই আমাৰ টোকাটো কৈ দিছোঁ যে মৰিগাঁও জিলাৰ জাগীৰোড সমষ্টিৰ ধৰমটোলত মানৱ দেহৰ অংগ ব্যৱসায়ৰ যি ভয়ংকৰ ঘটনা পোহৰলৈ আহিছে, এই ঘটনা বৰ্তমান অসমৰ গ্ৰাম্য অঞ্চলৰ অৰ্থনৈতিক দুৰৱস্থাৰ প্ৰকৃত প্ৰতিচ্ছবিখন পোহৰলৈ আনিছে। বৰ্তমানৰ কোভিড পৰিস্থিতিৰ বাবে লাখ লাখ মানুহ কৰ্মহীন হৈ পৰিছে, সেই সময়তে জীৱন আৰু জীৱিকাৰ তাৰণাৰ উপৰিও মাইক্ৰ ফাইনেন্সৰ ঋণ পৰিশোধ তথা সন্তানৰ চিকিৎসাৰ বাবে আজি নিজ কিডনিৰ বিক্ৰী কৰা ঘটনাই অসমৰ জাতীয় জীৱনৰ এই দুৰৱস্থাই মানৱ সমাজক লজ্জানত কৰিছে। মোৰ মানুহজনৰ ভৰি বেয়া, বন্ধন বেংকৰ ঋণৰ পইচা দিব পৰা নাই, সেয়েহে 4,50,000 টকাত কিডনি বেচিছোঁ, পাইছোঁ 3,50,000 টকা। আমি গৰীব মানুহ, উপায় নাই। মৰিগাঁও জিলাৰ জাগীৰোড সমষ্টিৰ দক্ষিণ ধৰমটোল গাঁৱৰ কৃষ্ণা দাসৰ এয়া মন্তব্য।
আজি গাঁওখনৰ 30 জনতকৈ অধিক পুৰুষ মহিলাই ৰবীন্দ্ৰনাথ ঠাকুৰ কলিকতাৰ ৰবীন্দ্ৰনাথ ঠাকুৰ হস্পিটাললৈ গৈ কিডনী বিক্ৰী কৰিছে। ফলত কৃষ্ণাদাসে বন্ধনৰ ঋণ পৰিশোধ কৰিব পৰা নাই, স্বামীও ৰোগাক্ৰান্ত, সেয়েহে বন্ধনৰ ঋণ পৰিশোধ তথা পৰিয়ালৰ দুৰৱস্থা দূৰ কৰাৰ বাবে তেওঁ 350,000 টকাত কিডনী বিক্ৰী কৰিলে। দৰিদ্ৰ লোকৰ চিকিৎসাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ আয়ুষ্মান ভাৰত আৰু অসম চৰকাৰৰ অটল অমৃত অভিযানৰ দৰে আঁচনিৰ ঢাক ঢোল বজাই প্ৰচাৰ চলোৱাৰ পাছতো অসমৰ সাধাৰণ দৰিদ্ৰ খাটি খোৱা লোকসকলে চিকিৎসাৰ বাবে এই আঁচনিৰ পৰা বঞ্চিত হৈছে। সেইটো আজি স্পষ্ট হ'ল যেতিয়া একেখন দক্ষিণ ধৰপতুল গাঁৱৰ শ্ৰীকান্ত দাসে নিজৰ পুত্ৰৰ চিকিৎসাৰ বাবে নিজৰ কিডনী বিক্ৰী কৰিবলগীয়া হ'ল। একেখন গাঁৱৰে বুবুল দাস, ৰাধা দাসৰ দৰে এই অঞ্চলৰ কেইবাগৰাকীও লোক কলিকতালৈ গৈ নিজৰ কিডনী বিক্ৰী কৰি দালাল শ্ৰেণীৰ প্ৰতাৰণাৰ ফলত নিজৰ শৰীৰৰ অংগ বিক্ৰী কৰি প্ৰাপ্য ধনৰ পৰা বঞ্চিত হৈছে। যি সময়ত চৰকাৰে দুখীয়া দৰিদ্ৰ শ্ৰেণীৰ বাবে জনহিতকৰ আঁচনি ঘোষণা কৰিছে, সেই সময়তে স্বয়ং বহুবলকী প্ৰতাপী ডেকা মন্ত্ৰী পীযুষ হাজৰিকাৰ জাগীৰোড সমষ্টিৰ অন্তৰ্গত দক্ষিণ ধৰমতুল গাঁৱৰ একমাত্ৰ দৰিদ্ৰতাৰ পৰা উদ্ধাৰ পাবলৈ কিডনী বিক্ৰী কৰাৰ দৰে মৰ্মান্তিক ঘটনা অসমৰ প্ৰকৃত উন্নয়নৰ প্ৰতিচ্ছবিখন দাঙি ধৰিছে। আপোনালোকে জানে যে মৰিগাঁও জিলাৰ দক্ষিণ ধৰমতুল গাঁওখন হ'ল প্ৰতাপী ডেকা মন্ত্ৰী পীযুষ হাজৰিকাৰ সমষ্টি। আজি আপোনালোকে দেখিছে যে যোৱা এটা দশকত আমি দেখিছিলোঁ যে মুখ্যমন্ত্ৰীয়ে অসমৰ আন ঠাইত সভা সমিতি বা চৰকাৰী কাৰ্যসূচীত হেলিকপ্টাৰেৰে যোৱা আৰম্ভ কৰিছে। 2016ৰ পিছত এইটো আমি বেছিকৈ আমাৰ দৃষ্টিকটুভাৱে আমি দেখিবলৈ পাইছোঁ। কিন্তু প্ৰথমবাৰৰ বাবে অসমৰ এজন মন্ত্ৰী, অসমৰ এজন কেবিনেট মন্ত্ৰী এই পীযুষ হাজৰিকা ডাঙৰীয়াই সৌ সিদিনাখন কোকৰাঝাৰলৈ চৰকাৰী এটা অনুষ্ঠানত যাওঁতে হেলিকপ্টাৰলৈ তেওঁ গৈছিল। এখন হেলিকপ্টাৰ লৈ যোৱা মানে কিমান লাখ টকা? 6-7 লাখ টকা হেলিকপ্টাৰৰ ভাড়া দিব লাগে। সেয়া আকৌ আমাৰ কৰ কাতলৰ ৰাজকোষৰ ধন। তেনেস্থলত সেই পীযুষ হাজৰিকা ডাঙৰীয়াৰ সমষ্টিৰ কৃষ্ণা দাসৰ মহিলাই আজি মাইক্ৰ' ফাইনেন্সৰ ঋণ পৰিশোধ কৰিবলৈ নিজৰ কিডনী বিক্ৰী কৰিবলৈ ওলাইছে। ইতিমধ্যে কিডনী বিক্ৰী কৰিলে। যি কিডনী বিক্ৰী কৰাৰ পূৰ্ব চৰ্ত আছিল প্ৰায় 4.5-5 লাখ টকা, কিন্তু দালাল শ্ৰেণীৰ কমিছনৰ পিছত 3.5 লাখ টকাহে তেওঁ পাইছিল। পিছত যোৱাকালি যেতিয়া লিলিমাই বৰৈ আকৌ কিডনী কিনিবলৈ সেই অঞ্চললৈ গৈছিল, তাৰে যি লোকসকলে আন প্ৰায় 30 জন লোক যোনে বঞ্চিত হৈছিল, কিছুমানৰ পইচা দিয়া হোৱা নাছিল চুক্তিমতে, তাৰ ফলত যেতিয়া ৰাইজে ধৰি ৰাখি আৰক্ষীৰ হাতত গতাই দিলে, আজি অসমৰ আৰক্ষী বাহিনীয়ে যি আজি মানে বাধা নিষেধ আছে অবৈধ কিডনীৰ বেহা, সেই কিডনীৰ বেহা কিন্তু অসমৰ আৰক্ষীয়ে অনুসন্ধান কৰি ওলাব নোৱাৰিলে। যোনে কিডনী বিক্ৰী কৰিছে, সেই কিডনী বিক্ৰী কৰাৰ পৰিয়ালে নিজৰ পাবলগীয়া ধন, চুক্তিমতে পাবলগীয়া ধন নোপোৱাৰ পিছত ধৰি বান্ধি আৰক্ষীক গতাই দিয়াৰ পিছতহে আজি লোকচক্ষুৰ আগত অসমৰ জনগণে গম পাইছে। এইখিনি সময়ত আমাৰ মনত প্ৰশ্ন আহে যে চৰকাৰে আজি ইমান আঁচনি 2016 চনৰ পৰা ইমান আঁচনি অসমৰ যি উন্নয়নৰ থাল ঢোল বজাইছে। ইতিমধ্যে আপোনালোকে গম পাইছে যে নীতি আয়োগৰ যিখন লিষ্ট ওলাইছে তাতে অসমৰ স্থান শেষৰ ফালৰ পৰা 5খন ৰাজ্যৰ ভিতৰত আছে। আজি সঁচা অৰ্থত অসমৰ এইখন হ'ল প্ৰকৃত প্ৰতিচ্ছবি। সঁচা অৰ্থত অসমৰ প্ৰকৃত প্ৰতিচ্ছবি যে অসমৰ খাটি খোৱা গ্ৰাম্য অঞ্চলৰ লোকে নিজৰ দৰিদ্ৰতাৰ পৰা উদ্ধাৰ পাবৰ কাৰণে কিডনী বিক্ৰী কৰিবলগীয়া হৈছে।
অতি লজ্জার বিষয়। কিন্তু সরকারে সরকারি আরক্ষী বাহিনীয়ে এই কথাব সরকারের মুখা খুলি যাব বলে লুকাই রাখিছিল। কিন্তু সেই গাঁর লোকে যেটা ধরে নি আরক্ষীক গতাই দিলে লিলিমাই বড়ক, তেতিয়াহে অসমের রাইজে গম পালে যে অসমের জনগণের গাঁর দরিদ্র জনগণের প্রকৃত প্রতিচ্ছবি যে সরকারের উন্নয়নের যে ফোপোলা স্বরূপ সেই আজি অসমের জনগণে গম পালে। আপনাদের জানে যে নির্বাচনের প্রাক মুহূর্ত অসমের মুখ্যমন্ত্রী কি কৈছিল, মাইক্রো ফাইন্যান্সের কথা কোতে নির্বাচনের প্রাক মুহূর্ত নির্বাচনী প্রচারত কি কৈছিল, যে সকল মাইক্রো ফাইন্যান্স প্রায় 12,800 কোটি টাকা, সরকারি তথ্যমতে প্রায় 12,800 কোটি টাকা মাফ করে দিয়া হব, যে মাফ করে দিয়া হব, কোনোয়ে মাইক্রো ফাইন্যান্সের ঋণ পরিশোধ করিব নালাগে, সেই ঋণ ঋণ সরকারে পুনর্বার ক্ষমতাত আহিলে সরকারে পরিশোধ করিব। কিন্তু এই সরকারখনে হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকারখনে যেতিয়া যোৱা মে মাহৰ 10 তারিখে শপথ লালে ললে 2000 মে মাহৰ 11 তারিখে তেওঁলোকৰ প্ৰথমখন কেবিনেটত এই মন্ত্রীসভার মন্ত্রী অশোক সিংঘালর নেতৃত্বত এখন কমিটি গঠন করে দিলে। আর সেই কমিটিখন গঠন করে দিয়ার পিছত সেই কমিটিখনে প্রতিবেদন দিয়ার আগতে যা 24 মে তারিখে হিমন্ত বিশ্ব শর্মায় বিধানসভাত বুকু ফিন্দাই, মাননীয় অসমের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বুকু ফিন্দাই কলে যে অসমের সকল মাইক্রো ফাইন্যান্সের যে ঋণ আছে সেয়া ঋণ তেও বিধানসভাত ঘোষণা করলে যে আমি পরিশোধ করি। তারপর অশোক সিংঘাল ডাঙরিয়ায় প্রতিবেদন তেওঁর কমিটিখনের প্রতিবেদনত কি কলে, যেটু কিন্তু নির্বাচনের প্রচারের সময় তেওঁলোকে এবার উল্লেখ করা নাছিল, যে 31 ডিসেম্বর 2020 চনের পিছত যিসকলে ঋণ লৈছিল তেওঁলোকৰ ক্ষেত্ৰত ঋণ মাফ করা নহব, যি পরিয়ালের ব্যক্তিয়ে এটাতকৈ অধিক ঋণ লৈছিল তেওঁলোকৰ ঋণ মাফ করা নহব, আর 1 লাখ টকাতকৈ যার উপার্জন বেশি তেওঁলোকৰ ঋণ মাফ করা নহব। তার মানে 1 লাখ টকা যদি বছরেকত একটা পরিয়ালের উপার্জন হয় তার মানে কিমান টকা, মাহেকত 8,333 টকা একটা পরিয়ালের উপার্জন, অর্থাৎ যদি চারিজনীয়া পরিয়াল হয় তেতিয়াহলে এজন ব্যক্তির উপার্জন মাহত 2,083 টকা। তেনেস্থলত সরকারের চকুত এই 2,083 টকা উপার্জন মাহেকত উপার্জন করা ব্যক্তিজন ধনী ব্যক্তি, আর সেই কারণে ঋণ মাফ করে নিছে। আজি সরকারে নির্বাচনের প্রাক মুহূর্ত নির্বাচনী প্রচারত যে মিথ্যাচারের আশ্রয় লৈছিল, সকল মাইক্রো ফাইন্যান্সের ঋণ মাফ করে দিম বলে কৈছিল, তার ফলত কিন্তু অসমের গ্রাম্য অঞ্চলের মহিলাসকলে ঋণ পরিশোধ করা নাছিল। পরিশোধ নকরার ফলত আজি যেতিয়া সরকারে পাভলুটি খালে মারিলে তার ফলত কিন্তু এই মহিলাসকলে আজি মহা সংকটের সম্মুখীন। আকো তাতকৈ ডাঙর দুর্ভাগ্যর কথা কি জানেনে, এই সরকারখনে কৈছে যার চারিচকীয়া গাড়ি আছে, যি পরিয়ালত চারিচকীয়া গাড়ি আছে সেই পরিয়ালে এই ঋণ মাফর যি ব্যবস্থা সরকারে লব তাৰে ভিতৰত তেওঁলোক নপৰিব। সরকারে এটা কথা বুঝি পোৱা উচিত যে চারিচকীয়া গাড়ি মানে মার্সিডিজ বেঞ্জ আর অডিএ নহয়, যি ধরনের জয়ন্ত মল্ল বুজর বড়ুয়াই কি কৈছিল 2020 চনত যেতিয়া প্রাক মুহূর্ত জানুয়ারি নে ফেব্রুয়ারি মাহত যেতিয়া ফিল্ম ফেয়ার পাতিছিল গুৱাহাটীত, আজি যদি এই মন্ত্রীসভার যদি 5 জন মন্ত্রীক এজনো মন্ত্রীক খুদে যে ফিল্ম ফেয়ারত কেইজন অভিনেতা অভিনেত্রী 5 জনের নাম কোয়া, মই ডাঠি কৈছো ইয়ারপরাই
তেওঁলোকে কব নোৱাৰে চৰকাৰী ৰাজকোষৰ ধন 32 কোটি টকা ধন খৰচ কৰি যি জয়ন্ত মল্ল বৰুৱাই ফিল্ম ফেয়াৰ পাতিছিল তাৰ পিছত তেওঁলোকে কি কৈছিল অসমীয়া নিবনুৱাক অডি আৰু মাৰ্চিডিজৰ ফিল্ম ফেয়াৰৰ জৰিয়তে ভাড়া পাইছে ভাড়া মাৰিব পাৰিছে হেনেকে স্বাৱলম্বী কৰিছে এতিয়া তেওঁলোকে কি কৈছে যে চাৰিচকীয়া গাড়ী যাৰ আছে তেওঁলোকে এই ঋণ মাফৰ পৰা ৰেহাই নাপায় তাৰমানে চাৰিচকীয়া মানে তেওঁলোকৰ হ'ল মাৰ্চিডিজ বেঞ্জ আৰু অডি চাৰিচকীয়াত মেজিক টেম্পু আৰু কি আছিল মেক্সিমো এই যিবোৰ খাটি খোৱা মানুহ যি খাটি খোৱা মানুহে মেজিক টেম্পু মেক্সিমো কিনিছিল আপোনালোকে আপোনালোকৰ সংবাদ মাধ্যমক মই কৈছোঁ যে আপোনালোকে অসমৰ বাকী পৰিবহণ জিলা পৰিবহণৰ কাৰ্যালয় বাদ দিয়ক গুৱাহাটী ৰুৰেল আৰু গুৱাহাটী মেট্ৰ' পৰিবহণত মেজিক আৰু মেক্সিমৰ টেম্পুৰ কিমান ৰেজিষ্ট্ৰেশ্যন হৈছে যোৱা দুটা বছৰত আপোনালোকে হিচাপ ল'ব কিমান লাখ টেম্পু ৰেজিষ্ট্ৰেশ্যন হৈছে কিন্তু কৰোণা কালত তেওঁলোকে ভাড়া নাপায় ঋণ পৰিশোধ কৰিব পৰা নাই সেই পৰিয়ালকো আজি এই মাইক্ৰ' ফাইনেন্সৰ ঋণৰ স্কীমৰ পৰা বঞ্চিত কৰা হৈছে এইখনেই চৰকাৰ যিখন চৰকাৰে যিকোনো উপায়েৰে যিকোনো অজুহাত দেখাই আজি এই ঋণ পৰিশোধ কৰাৰ পৰা পলাই কেনেকৈ সাৰিব পাৰে কেনেকৈ বাচি থাকিব পাৰে তাৰ ব্যৱস্থা লৈছে বিভিন্ন অজুহাত দেখায় যাৰ ফলত আজি কৃষ্ণা দাসৰ দৰে মহিলাই অসমৰ গ্ৰাম্য অঞ্চলৰ খাটি খোৱা মহিলাই নিজৰ কিডনী বিক্ৰী কৰিব লগা হৈছে ঠিক তেনেকৈ শ্ৰীকান্ত দাসৰ দৰে ব্যক্তিয়ে নিজৰ সন্তানৰ চিকিৎসাৰ বাবে নিজৰ কিডনী বিক্ৰী কৰিব লগা হৈছে এয়াই আজি অসমৰ প্ৰকৃত প্ৰতিচ্ছবি গ্ৰাম্য অঞ্চলৰ যি দৈন্যতাত ভোগা বিভীষিকাময় অৰ্থনৈতিক যি দুৰৱস্থা সেই দুৰৱস্থাৰ এয়া হ'ল প্ৰকৃত ছবি আজি ৰাইজৰ দলৰ ফলৰ পৰা সেইকাৰণেই কৈছোঁ স্পষ্ট কথা কৈছোঁ যে আজি যিয়ে পাভলুটি খাইছে মাইক্ৰ' ফাইনেন্স কোম্পানীৰে হিমন্ত বিশ্ব শৰ্মাৰ কথা মিতিৰালিৰ বাবে সংঘটিত হৈছে এই হৃদয় বিদাৰক ঘটনা সেইকাৰণে ৰাইজৰ দলৰ স্পষ্ট দাবী যে ৰাইজৰ দলৰ স্পষ্ট প্ৰশ্ন যে কেতিয়া প্ৰয়োগ হ'ব অসম মাইক্ৰ' ফাইনেন্স অসম মাইক্ৰ' ফাইনেন্স যিখন আইন এই আইনখন যদি প্ৰযোজ্য হ'ল হয় তেতিয়াহ'লে আজি নিজে নিজে এই মহিলাসকলে এই ঋণৰ পৰা অব্যাহতি পালে হয় বাচি গ'ল হয় কিন্তু চৰকাৰে এই আইনখন প্ৰয়োগ নকৰিলে অসম মাইক্ৰ' আইনৰ যিখন আইন সেইখন তেওঁলোকে প্ৰয়োগ নকৰিলে এই আইনখনত কি কথা আছিল এই আইনখনত আছিল মনিটৰিয়ামৰ কথা আছিল 3 মাহৰ কাৰণে ঋণ পৰিশোধ কৰিব নালাগে কিন্তু বাস্তৱ ক্ষেত্ৰত কি হ'ল চক্ৰবৃদ্ধি হাৰত ঋণ পৰিশোধ কৰিব লগা হৈছে এই গাঁৱৰ আই মাতৃসকলে আজি কি হৈছে যে এই মাইক্ৰ' ফাইনেন্সত কৰোণা কালৰ আৰু প্ৰাকৃতিক দুৰ্যোগত ক্ষতিগ্ৰস্ত লোকৰ বাবে 3 মহীয়া মৰেটেৰিয়ামৰ ব্যৱস্থা কৰা হৈছিল ঋণ পৰিশোধৰ বাবে জিলা বা স্থানীয় প্ৰশাসনে এটা বিশেষ দিন ধাৰ্য কৰি যাতে চৰকাৰী বিষয়াৰ উপস্থিতিত কোনোবা সকলোৱে ঋণ পৰিশোধ কৰিব পাৰে আৰু যিসকলে ঋণ পৰিশোধ কৰিব নোৱাৰে তেওঁলোকক ঘৰত গৈ এই ফাইনেন্স কোম্পানীৰ লোকসকলে হাৰাশাস্তি কৰি যোৱা দিনচোৱাত যেনেকৈ টিনপাত কাঢ়ি লোৱা আৰু গৰু ছাগলী কাঢ়ি লোৱাৰ যি আমি কাৰ্য বাতৰি কাকতত দেখিছিলোঁ সেই কাৰ্যৰ পৰা যাতে বাচিব পাৰে তাৰে কাৰণে চৰকাৰী বিষয়াৰ উপস্থিতিত এটা বিশেষ দিনৰ দিনাখন এটা বিশেষ স্থানত এই ঋণ পৰিশোধ কৰাৰ ব্যৱস্থা কৰা হৈছিল ঠিক একেধৰণে এই মাইক্ৰ' ফাইনেন্সত 3 মাহৰ মনিটৰিয়ামৰ ব্যৱস্থা কৰা হৈছিল কিন্তু চক্ৰবৃদ্ধি সুৰত আকৌ ওলোটাই পইচাহে দিব লগা হ'ল সেইকাৰণেই কৈছোঁ যে আজি আপোনালোকে নিজে দেখিছে যে আজি যিখন আইনৰ মই কথা কৈছোঁ এই আইনখন 27 জানুৱাৰী অসম বিধানসভাত গৃহীত হোৱাৰ পিছত ৰাজ্যপালে স্বাক্ষৰ কৰিছিল 27 জানুৱাৰী তাৰিখে ৰাজ্যপালে স্বাক্ষৰ কৰিছিল 27 জানুৱাৰী তাৰিখে 2021 27 জানুৱাৰী কিন্তু আজিৰ তাৰিখতো
এইখন আইন প্ৰযোজ্য নহল, কাৰণ চৰকাৰ আৰু মাইক্ৰ' ফাইনেন্স কোম্পানীৰ মাজৰ যি নেক্সাছ, এই নেক্সাছ উদঙাই পৰিব বুলি এই চৰকাৰে এইখন আজি পৰ্যন্ত প্ৰযোজ্য নকৰিলে। আমি ৰাইজৰ দলে আহ্বান জনাইছোঁ যে অনতি পলমে চৰকাৰৰ যদি মাইক্ৰ' ফাইনেন্স কোম্পানীৰ লগত কোনো নেক্সাছ বুজা পৰা নাই, তেতিয়াহ'লে তেওঁলোকে এই আইনখন অনতি পলমে প্ৰযোজ্য কৰক। আপোনালোকে আজি বাতৰি কাকতত, সকলো বাতৰি কাকতত দেখিছেই যে আজি বেনাৰ হেডলাইন যে বন্ধনৰ থাৰ মাৰিবলৈ কিডনিটো বেচিলোঁ। আজি এই বাতৰি সকলো বাতৰি কাকতত আজি এই কথাটোৱে বাতৰিৰ শিৰোনামা দখল কৰিছে। আৰু সেইকাৰণেই মই আপোনালোকক কৈছোঁ যে এই চৰকাৰখনে আজি যি সময়ত অখিল গগৈ ডাঙৰীয়াই দুই মিনিট ক'ব নে তিনি মিনিট ক'ব তাক লৈ ভেটিগ্ৰস্ত হৈছে, ভয়ত কম্পমান হৈছে, যাতে বিধানসভাত এই যিবোৰ প্ৰকৃত চৰকাৰৰ ব্যৰ্থতা, এই যিটো অসমৰ প্ৰকৃত প্ৰতিচ্ছবি, এই যে আজি কিডনি বিক্ৰী কৰাৰ অৱস্থা হৈছে, সেইবোৰ যাতে বিধানসভাত উদঙাই নিদিয়ে, তাৰে বাবে আজি চৰকাৰখন ব্যস্ত হৈছে যে অখিল গগৈ ডাঙৰীয়াই আমাৰ সভাপতি দুই মিনিটৰ বেছি যাতে বিধানসভাত ক'ব নোৱাৰে। এইখিনিয়ে মই ক'লোঁ। এতিয়া আমাৰ কাৰ্যকৰী সভাপতি, আপোনালোকে জানে যে বিগত সময়ছোৱাত আজি বিধানসভাতো, বিধানসভাৰ বাহিৰতো আমাৰ সভাপতি অখিল গগৈ ডাঙৰীয়াই মূল্য বৃদ্ধিক সবলভাৱে উত্থাপন কৰিছে। অসমৰ আজি যি জুৰুলা হৈছে যে মূল্য বৃদ্ধি, অসমৰ খাটি খোৱা গৰীব দৰিদ্ৰ জনগণৰ মূল্য বৃদ্ধিৰ যি জুৰুলা হৈছে, এই মূল্য বৃদ্ধিৰ যি আজি বৰ্তমানৰ প্ৰতিচ্ছবি, সেই বিষয়ে আমাৰ কাৰ্যকৰী সভাপতি জিতুল ডেঙা ডাঙৰীয়াই ক'ব। শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল, আপোনালোকে জানে যে আজি অসম বিধানসভাত মূল্য বৃদ্ধিৰ বিষয়ে আলোচনা কৰিব বিচৰা হৈছিল আৰু শাসকীয় পক্ষই, চৰকাৰে মূল্য বৃদ্ধি সন্দৰ্ভত আলোচনা কৰাৰ কাৰণে কোনো ধৰণৰ সুবিধা নিদিলে। আৰু এই মূল্য বৃদ্ধি যি হাৰত হৈছে, ইয়াৰ কাৰণে খাটি খোৱা যিসমূহ পৰিয়াল, অসমৰ জনসাধাৰণৰ এই মূল্য বৃদ্ধিয়ে যিদৰে কোঙা কৰিছে, এইটো এতিয়া বিজেপিয়ে সমস্যা বুলি গণ্য কৰা নাই। আজি অসমত যি মাইক্ৰ' ফাইনেন্সৰ সমস্যাৰ কথা কোৱা হৈছে, মূল্য বৃদ্ধিৰ যি সমস্যা, আজি চিণ্ডিকেটৰ বিষয়ে আজি বিধানসভাত উত্থাপন কৰা হৈছিল, কিন্তু এয়া সুবিধা দিয়া নহ'ল, কাৰণ চৰকাৰখনে এতিয়া মূল্য বৃদ্ধি, চিণ্ডিকেট, মানুহে ভেকচিন পাইছেনে নাই, এইবোৰ কথাক মানুহৰ সমস্যা বুলি এতিয়া গণ্য কৰা নাই। এতিয়া চৰকাৰে এই আটাইবোৰ সমস্যাৰ পৰা মানুহৰ মনোযোগ আৰু দৃষ্টি দূৰত ৰাখিবৰ কাৰণে তেওঁলোকে কোনোবা শ্যামাপ্ৰসাদ মুখাৰ্জীৰ নামত অসমত এতিয়া ইয়াত ৰাজনীতি কৰিব আহিছে। আজি নতুন চৰকাৰখন হোৱাৰ পিছত আপোনালোকে সকলোৱে দেখিছে, বা আমি দেখিছোঁ যে এই কথাত আমি আদৰণিও জনাইছোঁ, যে গাঁৱে ভূঞে সকলোৰ পৰা ড্ৰাগছৰ বিৰুদ্ধে এক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, ড্ৰাগছ নিৰ্মূল কৰাৰ কাৰণে। কিন্তু একেটা সময়তে ড্ৰাগছৰ চিণ্ডিকেটৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে, গৰু চিণ্ডিকেটৰ কথা কৈছে, কিন্তু মূল্য বৃদ্ধি যে হৈছে, এই মূল্য বৃদ্ধিৰ কাৰণে যি খাদ্য সামগ্ৰী, যি আজি কণীৰ মূল্য দাম বৃদ্ধি হৈছে, কণীৰ যি এই চিণ্ডিকেট, এই চিণ্ডিকেটৰ বিৰুদ্ধে কিন্তু ব্যৱস্থা গ্ৰহণ কৰা নাই। ইয়াৰ লগতে অন্য যি চিণ্ডিকেট আছে, কয়লাৰ চিণ্ডিকেট, চুপাৰী চিণ্ডিকেট, আজিলৈকে এই চিণ্ডিকেটসমূহৰ বিৰুদ্ধে চৰকাৰ কিন্তু নীৰৱ। আৰু আজি মূল্য বৃদ্ধিয়ে কোঙা কৰা এই সমাজত আজি আপুনি দেখিছে যে আমি এটা ইমান ডাঙৰ এটা ঘটনা যে অসমক আজি উন্নয়নৰ কাৰণে নহয়, অসমক আজি বিশ্বত জনা হৈছে যে অসম আজি কিডনিৰ ইয়াত বজাৰ আছে, কিডনিৰ অবৈধ বজাৰৰ বাবে আজি অসম বিখ্যাত হৈছে। আৰু ইয়াৰ পিছত আজি চৰকাৰখনে উন্নয়নৰ আৰু কিবা কথা কৈ লাভ আছে নেকি? যি সময়ত মানুহে নিজৰ কিডনি বিকি তেওঁলোকে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে, তেওঁলোকে সমস্যা সমাধান কৰিবলগীয়া হৈছে, তাৰ পিছত এই চৰকাৰখনে আৰু কিবা আঁচনিৰ কথা কৈ কিবা লাভ আছে নেকি? আজি এই যি কিডনিৰ ব্যৱসায়ৰ কথা ওলালে, এই কিডনি ব্যৱসায়ৰ কথা আজি মৰিগাঁৱৰ যি ধৰমটোলৰ গাঁও,
এই ধৰমতুলৰ গাঁৱৰ যি ৰাইজৰ যি মন কি বাত আপোনালোকে জানে নহয়, প্ৰধানমন্ত্ৰীৰ এটা মন কি বাত আছে। এই মন কি বাত বিধায়কসকলে বিজেপিৰ কৰ্মীসকলে প্ৰধানমন্ত্ৰীৰ যি মন কি বাত ৰেডিঅ'লৈ শুনি থাকে আৰু মানুহক মন কি বাত শুনিবলৈ কয়। কিন্তু অথচ আজি বিজেপিৰ এই চৰকাৰখনে, বিজেপিৰ এই কৰ্মীসকলে, বিজেপিৰ মন্ত্ৰীয়ে, বিজেপিৰ স্থানীয় বিধায়কে কিন্তু ধৰমতুলৰ ৰাইজৰ মন কি বাত তেওঁলোকে আজিলৈকে শুনিব নোৱাৰিলে। আজি অন্য এটা ঘটনা আমাৰ সন্মুখলৈ আহিছে। আমি খবৰ পাইছোঁ যে আজি কিছুদিন আগতে এগৰাকী যুৱক যিয়ে অট' চলাই জীৱন নিৰ্বাহ কৰিছিল সেই অঞ্চলত, তেওঁ হঠাৎ অট'খন যেতিয়া বেয়া হৈ গ'ল, ৰাস্তাত তেওঁ অট'খন ঠেলোতে সেই ল'ৰাজন মৃত্যুমুখত পৰিলে। কিন্তু কিয় মৃত্যুমুখত পৰিল, যে পিছত গম পোৱা গ'ল যে সেই যুৱকজনৰ কিডনী এটা তেওঁ ইতিমধ্যে দি থৈ দিছে। গতিকে কিডনীৰ আজি জাগীৰোড কিহৰ কাৰণে বিখ্যাত? আজি প্ৰতাপী মন্ত্ৰী পীযুষ হাজৰিকা আজি স্বাস্থ্য বিভাগৰ মন্ত্ৰী আছিলে, আজি তেওঁ কেবিনেট মন্ত্ৰী। কিন্তু তেওঁ কোনো ধৰণে এই খবৰ নাপালে যে জাগীৰোডত আজি মানুহে দুৰ্দশা এনেধৰণৰ হৈছে যে কিডনী বিক্ৰী কৰি আজি তেওঁলোকে চলিবলগীয়া হৈছে। আজি কিডনী বিক্ৰী কৰাৰ কথা এই যে বিজেপিয়ে ঘৰে ঘৰে খবৰ ল'বৰ কাৰণে তেওঁলোকৰ কিবা আছিলে নহয়, বুথ আছিলে, আৰু যে মানুহৰ মনৰ কথা বুজিবৰ কাৰণে কি বুলি কয় এইটো পিষ্টাপ্ৰমুখ, এই পিষ্টাপ্ৰমুখবিলাক ক'ত গ'ল? আজি মৰিগাঁৱৰ ধৰমতুলৰ ৰাইজৰ খবৰ ল'বৰ কাৰণে পিষ্টাপ্ৰমুখ ক'ত গ'ল? কেৱল মাত্ৰ ভুৱা প্ৰতিশ্ৰুতি আৰু ভুৱা কথাৰে এই চৰকাৰখনে আজি তেওঁলোকে ঢাক ঢোল বজাব বিচাৰিছে। আজি জাগীৰোড, আজি অসম, আজি ভাৰতত, আজি দেশত, আজি তেওঁলোকে উন্নয়নৰ কাৰণে নহয়, কিডনীৰ এই কলা বেপাৰৰ কাৰণে তেওঁলোকে আজি আজি অসমখন বিখ্যাত হৈ গ'ল। ইয়াৰ মাজতে আমি এটা অন্য কথা ক'ব ওলাইছোঁ, যে আপোনালোক সকলোৱে জানে যে ই আটাইতকৈ এটা ডাঙৰ বিষয় যে অসমৰ এই যি ঘটনা ঘটিছে জাগীৰোডত প্ৰতাপী মন্ত্ৰী পীযুষ হাজৰিকাৰ সমষ্টিত, যি এই ঘটনা ঘটিছে, কিডনীৰ যি এই কলা ব্যৱসায় চলিছে, মানুহে কিডনী দিবৰ কাৰণে যি ব্যৱস্থা আছে, এই ব্যৱস্থাটো চৰকাৰী বিষয়া, স্বাস্থ্য বিভাগৰ বিষয়া আৰু ইয়াৰ বিভাগ জড়িত নথকাকৈ কিদৰে এই কাম সম্পূৰ্ণ হৈ উঠিছে। হিউমেন অৰ্গেন ট্ৰেন্সপ্লেণ্ট এক্ট বুলি যিখন এক্ট আছে, এই এক্টৰ অধীনত কোনো আত্মীয়ৰ বাহিৰে আৰু আন কোনোৱে কিডনী দান কৰিব নোৱাৰে। কিন্তু তাত এটা কণ্ডিশ্যন আছে, লাভ এণ্ড এফেকশ্যনৰ জৰিয়তে কোনোৱে কোনোবা বন্ধুক ভাল পায় হয়তো কিডনী দান দিব পাৰে, কিন্তু নিজৰ সম্বন্ধৰ বাহিৰে। এতিয়া অলপ এক্সপাণ্ড কৰা হৈছে, এক্টখনত আগতে পুতেক জীয়েকৰ কথা আছিল, কিন্তু এতিয়া আইতাকেও, আইতাক ককাকেও দান দিব পাৰে বুলি এই বিষয়টো ইয়াত সোমোৱা অন্তৰ্ভুক্ত কৰা হৈছে। কিন্তু তৎসত্ত্বে আজি অসমৰ পৰা এতিয়াও কলিকতাত ৰবীন্দ্ৰনাথ এই হস্পিটেলখনত আজিও সংবাদ মাধ্যমত প্ৰকাশ হৈছে যে 6-7গৰাকীকৈ ব্যক্তি ইতিমধ্যে কিডনী দিবৰ বাবে তাত উপস্থিত আছে। গতিকে এই হিউমেন অৰ্গেন ট্ৰেন্সপ্লেণ্ট এক্টখনকো আজি স্বাস্থ্য বিভাগৰ জৰিয়তে যদি কোনোবাই কিডনী যদি দান দিয়ে, তেতিয়াহ'লে আমাৰ ডাইৰেক্টৰ এণ্ড হেল্থ ছাৰ্ভিচত এখন কমিটি আছে, যিখন অথৰাইজেশ্যন কমিটি, আৰু অন্য ঠাইত কোনোবাই কিডনী দান কৰিব গ'লে এই কমিটিখনৰ অথৰাইজেশ্যন চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব। গতিকে মুখ্যমন্ত্ৰীয়ে যে দুৰ্নীতিৰ বিৰুদ্ধে কথা কৈছে, ইমান কঠোৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা বুলি তেওঁ যে ক'ব বিচাৰে, আমি কৈছোঁ যে স্বাস্থ্য বিভাগৰ কোন কোন বিষয়াৰ জৰিয়তে এই কিডনীৰ কলা ব্যৱসায় অসমত চলি আছে, এই কথাৰ তদন্ত দি অনতিপলমে তেওঁ এই সততাৰ পৰিচয় দিয়ক। আজি অসমখনত যি দুৰ্দশা এই পৰ্যায়ত পাইছে, যে মানুহে যি কিডনী বিক্ৰী কৰিব ওলাইছে, ই কিন্তু এটা সৰু কথা নহয়। আৰু ইয়াৰ পিছতো এই বিজেপিৰ নেতা মন্ত্ৰী এই কৰ্মীসকলৰ যদি লাজ আছেনে তেওঁলোকৰ, তেওঁলোকে এতিয়াও ক'ব বিচাৰে নেকি যে অসমত আৰু কিবা উন্নয়ন হৈ আছে বুলি? আমি ৰাইজৰ দলে আমি স্পষ্টকৈ কৈছোঁ যে চৰকাৰে যি এই ৰাইজৰ যি মৌলিক সমস্যা, মূল্যবৃদ্ধিৰ যি সমস্যা, মাইক্ৰ' ফাইনেন্সৰ যি সমস্যা, এই সমস্যাসমূহ সঁচা সঁচিকৈ তেওঁলোকে সমাধান কৰি তেওঁলোকে ৰাইজক যি নিৰ্বাচনৰ আগত যি প্ৰতিশ্ৰুতি দি আহিছিলে, এই প্ৰতিশ্ৰুতি পূৰণ কৰক। তেওঁলোকে অখিল গগৈৰ আজি এগৰাকী সক্ৰিয় যে বিৰোধী নেতা হিচাপে তেওঁলোকে বিভিন্ন প্ৰকাৰে অখিল গগৈৰ ওপৰত তেওঁলোকে হস্তক্ষেপ কৰিবলৈ বিচাৰিছে, আৰু ইয়াকো আমি সকিয়নি দিছোঁ যে ৰাইজৰ দলে, যে ৰাইজৰ স্বাৰ্থত অখিল গগৈ ডাঙৰীয়াই সদায় এনেদৰে জাতীয় দায়িত্ব পালন কৰি আহিব। ধন্যবাদ। আপোনালোকৰ কিবা প্ৰশ্ন আছে নেকি? হয়, হয়,
ঘটনাটো হ'ল যে চৰকাৰে যে এটা নিৰ্বাচনৰ আগত নিৰ্বাচনী প্ৰচাৰৰ সময়ত এটা প্ৰচাৰ চলাইছিল। আপোনালোকে নিজে দেখিছে, আপোনালোকে সংবাদকৰ্মী হিচাপে সেই সময়ত গাঁৱে ভূঞে ঘূৰি ফুৰিছে, তো আপোনালোকে নিজে জানে যে প্ৰতিখন সভাত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিশ্ৰুতি দিছিল যে সকলো মাইক্ৰ'ফাইনেন্সৰ ঋণ মাফ কৰা হ'ব। তেনেস্থলত যেতিয়া আজি যি অশোক সিংঘাল অশোক সিংঘাল নেতৃত্বাধীন যিখন কমিটিয়ে প্ৰতিবেদন দিয়াৰ পিছতো অসমৰ হাজাৰ হাজাৰ মহিলাই গাঁৱত প্ৰতিবাদ কৰিছে, কালি কিডনি বিকে, কাৰণ কিয়, চৰকাৰে যিটো প্ৰতিশ্ৰুতি দিছিল বা আগৰ চৰকাৰখনৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত যি প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতিমতে তেওঁলোকে খুব মুষ্টিমেয় এচামকহে যাতে ঋণটো পায়, বাকীখিনিৰ পৰা তেওঁলোকে বিভিন্ন অজুহাত, আপোনাক মই ইতিমধ্যেই কৈছোঁ যে 1,00,000 টকা যদি চাৰিজনীয়া পৰিয়াল হয় 2,083 টকা, তাৰমানে 2,083 টকা মাহত ইনকাম কৰিব পৰা ব্যক্তিজনেও যদি ঋণ লৈছিল, ইয়াৰ পৰা তেওঁলোকে ঋণ মাফৰ পৰা নাপায়। কিন্তু স্বাভাৱিকতে এখন চৰকাৰে যেতিয়া হাজাৰ হাজাৰ টকা খৰচ কৰি বিজ্ঞাপন দিখেনে, আজি ইলেক্ট্ৰিচিটি বোৰ্ডৰ যেনেকৈ বিজ্ঞাপন দিয়ে, চৰকাৰী বিভাগবোৰৰ নিজেই প্ৰমাণ হৈছে, আপুনি নিজেই জানে যে ইমান টকা ঋণ নাই, যেতিয়া ওলাই গৈছে তেওঁলোকৰ যে ইমান টকা চৰকাৰী বিভাগবোৰে দিব আছে, তেনেস্থলত সেই চৰকাৰখনে নিজৰ সফলতাক বা এই ঋণৰ কথাটোক সফল এটা পদক্ষেপ বুলি প্ৰতিষ্ঠা কৰিবৰ কাৰণে এচামকটো স্বাভাৱিকতে আনি ফটোশ্বুট কৰি কেনে সেইটোতো জনগণৰ মাজত এটা বাৰ্তা দিব বিচাৰিব। কিন্তু আচল প্ৰতিচ্ছবিখন কি, আপোনালোকৰ সংবাদ মাধ্যমে যি প্ৰকাশ কৰিছে, আপোনালোকৰ চেনেলবোৰে যিবোৰ প্ৰকাশ কৰিছে যে অসমৰ গাঁৱে ভূঞে চুকে কোণে বঞ্চিত হাজাৰ হাজাৰ মহিলাই ৰাজপথত প্ৰতিবাদ কৰিছে, একে সময়তে কৃষ্ণা দাসৰ দৰে মহিলাই আই মাতৃয়ে নিজৰ কিডনি বিক্ৰী কৰিবলগীয়া হৈছে, সেইটোৱেই হ'ল আচল প্ৰতিশ্ৰুতি। চাওক, এইটো হ'ল এটা আমি আগৰ পৰাই কৈ আছোঁ যে ৰাষ্ট্ৰীয় দলৰ লগত আমাৰ এইটো এটা মৌলিক পাৰ্থক্য। আজি আমাৰ গোটেই অসমত কৃষক মুক্তিয়ে হওক, ৰাইজৰ দলৰে হওক, সকলোৰে হাজাৰ হাজাৰ কৰ্মকৰ্তা আছে। আমি যাক যেনেকৈ যদি আইনীও সাহায্য দিব লগা হয়, আমি ৰাইজৰ দল প্ৰস্তুত আছোঁ, আমি সকলো প্ৰকাৰৰ সাহাৰ্য, আৰ্থিক সাহাৰ্য চৰকাৰে দিব, কাৰণ আমিতো আৰু ৰাইজৰ দান দক্ষিণাৰে বা আমাৰ নিজৰ পকেটৰ খৰচ কৰিয়ে আজি ৰাইজৰ দলে আজি এটা অসমৰ সাম্প্ৰতিক সময়ত প্ৰধান বিৰোধী দলৰ ভূমিকা লৈছে, কাৰণ কিয়, অসমৰ সঁচা অৰ্থত অসমৰ জনগণক যি সমস্যাই, যি আজি মাইক্ৰ' ফাইনেন্সৰ যিটো সমস্যা, চৰকাৰৰ যি পাভলতি হোৱাৰ ফলত যি এটা ইমান বিপদৰ সন্মুখীন হৈছে, এই ক্ষেত্ৰত আমি ৰাইজৰ দল সদায় তেওঁলোকৰ ওচৰত থাকিম, ৰাইজৰ পক্ষত থাকিম, হ'ব। আচ্ছা, সরকার আসনি প্রদান করা হোক
চাওক আপোনালোকে দেখিছে যে 2014 চনৰ নিৰ্বাচনৰ আগত লোকসভাৰ নিৰ্বাচনৰ আগত বিজেপি চৰকাৰৰ প্ৰধানমন্ত্ৰী বৰ্তমানৰ প্ৰধানমন্ত্ৰীয়ে কৈছিল আপোনালোকে 70 বছৰ দিলে আমাক 60 মাহ দিয়ক। 60 মাহত দেশ ক'ৰ পৰা ক'লৈকে গ'ল আপোনালোকে দেখিছে। যোৱা 5টা বছৰত অসম চৰকাৰৰ কিমানটা আঁচনি ঘোষণা কৰিলে আপোনালোকে দেখিছে। বিয়াৰ সোণৰ চেনৰ পৰা আদি কৰি গোটেই আপুনি মানে পাব নাপাবলগীয়া একোৱে নাই। প্ৰায় 147টা যিমান মনত আছে আঁচনি ঘোষণা কৰিলে। আজিৰ তাৰিখত চৰকাৰে যি স্বাস্থ্যৰ ক্ষেত্ৰতো আয়ুষ্মান ভাৰতে বা যি আঁচনি ঘোষণা কৰিলে, বাস্তৱটো হ'ল যে অসমৰ গ্ৰাম্য অঞ্চলৰ শ্ৰীকান্ত দাসৰ দৰে ব্যক্তিয়ে নিজৰ পুত্ৰৰ চিকিৎসাৰ বাবে এই আঁচনি ঘোষণা কৰাৰ পিছতো নিজৰ কিডনি বিক্ৰী কৰিব লগা হৈছে। এইটোৱে হ'ল এই চৰকাৰৰ বাস্তৱ স্বৰূপ। যি কি নহওক, মই ইংৰাজীত 2 এষাৰ ক'ব দিছে কথাটো। ইংৰাজী চেনেলটো নাই, ঠিক আছে, আমাৰ হেৰিটো পেজৰটো দি দিওঁ। এজ ইউ ন' ইয়েষ্টাৰডে দেৰ ৱাজ এ নিউজ পাব্লিছড ইন ভাৰ্নিকুলাৰ নিউজ পেপাৰ এজ ৱেল এজ ইন লোকেল মিডিয়া চেনেল, ইলেক্ট্ৰনিক মিডিয়া চেনেল, ডেট ইন চাউথ ধৰমটুল ভিলেজ অফ জাগিৰোড কনষ্টিটুৱেঞ্চি উইচ ইজ ৰিপ্ৰেজেণ্ট বাই দ্য আসাম কেবিনেট মিনিষ্টাৰ পীযুষ হাজৰিকা, আৰ্লিয়াৰ হি ৱাজ এ হেল্থ মিনিষ্টাৰ, ষ্টেট হেল্থ মিনিষ্টাৰ, এণ্ড দেৰ ৱাজ এ এৰাউণ্ড মোৰ দেন 30% were admitted in Rabindranath Tagore Hospital in Kolkata for kidney transplant because they couldn't repay the loan of microfinance and which was earlier during the election campaign. Present Chief Minister Himanta Biswa Sarma said in each and every corner of Assam in all the election meetings that he announced that all the microfinance loan will waive and this benefit will avail by the each and every female of Assam. But unfortunately, when after the oath taking on 10th May and the first cabinet held on 11th May and Assam Cabinet Minister Ashok Singhal committee, there was a committee formed in leadership of Ashok Singhal and he, and after that on 24th May in assembly, Assam Chief Minister announced that each and every loan will waived around 12,800 crores of microfinance loan. But unfortunately, immediately after that, Ashok Singhal committee has submitted a report, and that report said that those family who has a earning of more than 1 lakh, that means per month it is around 8,333 rupees. If you consider for each family 4 person, then each person will earn 2,083 rupees. So that means, in the eyes of this government, 8,300 rupees, those who earn 8,333 rupees is a rich person. And also, this committee has given one report that those who have four-wheelers cars, they cannot avail this loan waiver scheme. So this is the real face of our state government, present state governments, because
they were completely they were promised during the election campaigns that all the loans will waive, but after this Ashok Singhal committee's report, it is clear that only few people will get this benefit government of microfinance. So we condemned government this act. They are not compelling their earlier promise. So we condemn this government and we demand to execute the Assam Microfinance Institutions Act 2020, which was signed on 27th by Governor 27th January 2021. So we hope that government will introduce this act as soon as possible, and the people of Assam, the poor people, the villagers peoples, the rural people will give relief, will get the relief from these microfinance companies. Thank you.